দক্ষিণ হালমুরা সমষ্টিত বঙহে বঙহৰ যুঁজত দুই সেনানী জুৱেল চৌধুৰী আৰু ৱাজেদ আলী চৌধুৰী। ৱাজেদ আলী চৌধুৰীক সকলোৱে জানে কংগ্ৰেছ দলৰ পৰা কেইবাবাৰো দক্ষিণ হালমুৰাৰ বিধায়ক মন্ত্ৰী তথা হাউচফেডৰ অধ্যক্ষ হোৱা ৱাজেদ আলী চৌধুৰী। আনজন জুৱেল চৌধুৰী। জুৱেল চৌধুৰী এজন প্ৰতিভাৱান যুৱ নেতা, বৰদৰ্দী নাজমলৰ AIUDF দলৰ এজন নেতা, যদিও তেওঁক সমষ্টিবাসীয়ে জানে এজন সমাজ সেৱক হিচাপে। বিগত সময়বোৰত ৱাজেদ আলী চৌধুৰীৰ ছাৰদৰে লাগি থকা জুৱেল চৌধুৰী এদিন কংগ্ৰেছ দলৰ পৰা ওলাই আহে। ৱাজেদ আলী চৌধুৰী সমষ্টিটোৰ উন্নয়নৰ প্ৰতি থকা চৰমনিহাই আঁতৰি আহিবলৈ বাধ্য কৰালে জুৱেলক। আজি দক্ষিণ হালমৰাত চিনি পাই জুৱেলক। বানাকান্তৰ মাজত অহৰ্নিশে লাগি থকা লোকজনেই হ'ল জুৱেল। আজমল ফাউণ্ডেশ্যনৰ হৈ বানাকান্তৰ সাহায্য বিতৰণত ব্যস্ত জুৱেল। সকলোৰে মুখে মুখে জুৱেল চৌধুৰীৰ নাম। ৱাজেদ আলী চৌধুৰীৰ নাম ল'বলৈ বেয়া পায় মানুহে। বিধায়ক হ'ল, মন্ত্ৰী হ'ল ৱাজেদ, কিন্তু প্ৰতিশ্ৰুতিৰ বাহিৰে কি দিলে ৱাজেদে? আজি সমষ্টিবাসীয়ে হিচাপ নিকাশ কৰিছে, ৱাজেদে দিলে কি তেওঁলোকক? নিউজ নাইন অসমৰ দৰ্শকসকলৰ বাবে আগবঢ়ালো এক প্ৰতিবেদন, লগতে আগবঢ়ালো আমাৰ সংবাদদাতা হাবিলুদ্দিন আহমেদে আঠ ধৰা জুৱেল চৌধুৰী এক সাক্ষাৎ। এতিয়া উপস্থিত আছো আমাৰ দক্ষিণ হালমুৰা সমষ্টিৰ সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চা দলৰ যুৱ নেতা জুৱেল চৌধুৰী। আমি তেখেতৰ লগত উপস্থিত আছো। আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম, যিহেতু চমু চাপি আহিছে দক্ষিণ হালমুৰা সমষ্টিৰ নিৰ্বাচন আৰু বিধানসভা নিৰ্বাচন, এই নিৰ্বাচনত তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম, যিহেতু দক্ষিণ হালমুৰা সমষ্টিৰ এজন শক্তিশালী AIUDF দলৰ শক্তিশালী এজন দাবীদাৰ আৰু যথেষ্ট জনপ্ৰিয়তা থকা যাৰ এটা চিনাকি মুখ জুৱেল চৌধুৰী। দক্ষিণ হালমুৰা সমষ্টিৰ সকলোৱে একেমুখৰে গম পায় যিজন জুৱেল চৌধুৰী, তেখেতে আগন্তুক দিনত হয়তো দক্ষিণ হালমুৰা সমষ্টিত AIUDF দলৰ পৰা নিৰ্বাচন খেলিব। আমি তেখেতৰ মাজত উপস্থিত হৈছোঁ, আমি তেখেতৰ পৰা জানিবলৈ আমি যত্ন কৰিম যে আগন্তুক দিনত দক্ষিণ হালমুৰা সমষ্টিৰ বিধানসভা নিৰ্বাচন কেনেধৰণৰ তেখেতৰ ভূমিকা থাকিব। গতিকে আমি পোনপ্ৰথমে আমি জুৱেল চৌধুৰী ডাঙৰীয়াক আমি নিউজ নাইন অসমৰ ফালৰ পৰা আমি স্বাগতম জনাইছোঁ। ধন্যবাদ। আপোনাৰ চেনেলৰ জৰিয়তে মই গোটেই অসমবাসীক মোৰ তৰফৰ পৰা নমস্কাৰ। যিহেতু আগন্তুক বিধানসভা নিৰ্বাচন আছে, এই নিৰ্বাচনত যদি আপুনি প্ৰাৰ্থিত্ব পায় তেনেহ'লে আমি দক্ষিণ হালমুৰা সমষ্টিৰ ৰাইজৰ উন্নয়নৰ ক্ষেত্ৰত আপুনি কেনেধৰণৰ কাম কাজ কৰিব? এতিয়া চাওক, মই দলৰ হৈ কাম কৰি আছোঁ। এতিয়া দলে যদি হাইকমাণ্ড, আমাৰ হাইকমাণ্ড মৌলানা বদৰুদ্দিন আজমল চাহাবে যদি মোক প্ৰাৰ্থিত্ব দিয়ে, নিশ্চয় ইলেকশ্যন খেলিম। আজি যদি আপুনি প্ৰাৰ্থিত্ব পায়, যদি আপুনি হয়তো দক্ষিণ অসম সমষ্টিৰ ৰাইজে আপোনাক বিধায়ক বনায়, তেনেহ'লে আপুনি দক্ষিণ অসম সমষ্টিৰ উন্নয়নৰ কাৰণে কেনেধৰণৰ কি ধৰণৰ কাম কৰিব? আজি চাওক, উন্নয়নটো কৰিব লগা বহুতখিনি আছে। আজি ইয়াত ফাৰ্ষ্ট আমাৰ দক্ষিণ হালমুৰা সমষ্টি গোটেই অসমৰ ভিতৰত চবতকৈ দুখীয়া সমষ্টি আৰু পিছপৰা সমষ্টি। আজি আমাৰ দক্ষিণ হালমুৰাত চাব গ'লে কমিউনিকেশ্যন ইমান বেয়া, আপুনি ভাবিবও নোৱাৰিব। এনেকুৱা পৰিস্থিতিত মানুহবিলাক দুমুঠি দুবেলা দুমুঠি ভাত খাব লাগে, মানে খোৱাৰ যিটো প্ৰব্লেম, ফাৰ্ষ্ট টাইম মই ৰেচন কাৰ্ডৰ কথা চিন্তা কৰিম। যিবিলাক মানুহৰ ৰেচন কাৰ্ড আছে ঠিকে আছে, যিবিলাক মানুহৰ ৰেচন কাৰ্ড নাই সেইবিলাক মানুহক মই ৰেচন কাৰ্ডবিলাক দিয়াৰ ব্যৱস্থা কৰিম মোৰ ফাৰ্ষ্ট পৰিকল্পনা। ছেকেণ্ড আহিল ডেভেলপমেণ্টৰ ক্ষেত্ৰত। দক্ষিণ হালমুৰা সমষ্টিটো কৰাখহনীয়া, ৰোধ কেনেকৈ কৰা যায়, স্থায়ীভাৱে ৰোধ কেনেকৈ কৰা যায়, সেইটো এটা মোৰ পৰিকল্পনা। দক্ষিণ হালমুৰা সমষ্টি প্ৰত্যেক বছৰতে এনেকুৱা গৰাখহনীয়া, মানে শেষ কৰি দক্ষিণ হালমুৰাত আৰু কোনো চিনচাপ নাইকিয়া হৈ গৈছে, এনেকুৱা ছিটুৱেশ্যন হৈ গৈছে। তাৰপিছত আকৌ আহিল ডেভেলপমেণ্টৰ ক্ষেত্ৰত ৰাস্তা ঘাটৰ উন্নয়ন, তাৰপিছত আপোনাৰ শিক্ষাৰ ক্ষেত্ৰতো আমাক গুৰুত্ব দিব লাগিব, বহুত মানে প্ৰব্লেম হৈ আছে শিক্ষাৰ ক্ষেত্ৰত, হেলথৰ ক্ষেত্ৰত কৰিব লগা বহুতখিনি আছে। সেইবিলাক আৰু মোৰ পৰিকল্পনা, যদি কেতিয়াবা সুযোগ দিয়ে দক্ষিণ হালমুৰা ৰাইজে, নিশ্চয় এইবিলাক কৰিম।